নমস্কাৰ আজি আমাৰ আলোচনাৰ বিষয় হৈছে অসমীয়া ধ্বনীৰ ত্ৰিছটা বিকল্পধৰ্মী প্ৰশ্নৰ এটি চমু আলোচনা তেতিয়াহ'লে আমি মূল আলোচনাৰ মাজলৈ আগবাঢ়োঁ প্ৰশ্ন নম্বৰ এক ধনী জ্ঞাপক চিহ্নবোৰে হ'ল অপশ্যন ক বৰ্ণ অপশ্যন ক আখৰ অপশ্যন ঘ ক আৰু খ দুয়োটাই শুদ্ধ অপশ্যন ঘনি ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন ক বৰ্ণ বৰ্ণ আৰু আখৰৰ মাজত পাৰ্থক্য আছে ধনীৰ একেবাৰে শুদ্ধতম অংশ দুখে বৰ্ণ বুলি কয় আৰু আখৰ আখৰ দুটা বৰ্ণ লগ লাগিও এটা আখৰ হ'ব পাৰে উদাহৰণস্বৰূপে আমাৰ ক্ষয় হ'ব ক্ষয় ধ্বনিটো ক আৰু মধুন্য়খ লগ লাগি ক আৰু মধুন্য় বৰ্ণ লগ লাগি ক্ষ হৈছে গতিকে ইয়াৰ উত্তৰ হ'ব বৰ্ণ ধ্বনি প্ৰধানকৈ এবিধ দুবিধ তিনিবিধ চাৰিবিধ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক দুবিধ প্ৰশ্ন নম্বৰ তিনি অসমীয়া ভাষাৰ বৰ্ণমালাত মুঠ কেইটা বৰ্ণ আছে অপশ্যন ক একৈছটা অপশ্যন খ তেইছটা অপশ্যন ঘ একচল্লিছটা অপশ্যন ঘ বাৱন্নটা ইয়াৰ শুদ্ধ তৰ হৈছে অপশ্যন ঘ বাৱন্নটা প্ৰশ্ন নম্বৰ চাৰি অসমীয়া ভাষাৰ বিশিষ্ট স্বৰধ্বনি কেইটা অপশ্যন ক এঘাৰটা অপশ্যন খ সাতটা অপশ্যন গ আঠটা অপশ্যন ঘ একৈছটা ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন গ আঠটা প্ৰশ্ন নম্বৰ পাঁচ অসমীয়া ভাষাৰ নিজস্ব স্বৰধ্বনি দুটা হ'ল অপশ্যন ক অ' আৰু আ অপশ্যন খ অপশ্যন গ ঔ আৰু ই অপশ্যন ঘ আৰু অন্তষ্টৰ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন গৌ আৰু ই অ ধ্বনি আছে অধ্বনিপদ কমা ধ থকা ধৰণেৰে সেইটোক আমি অ' বুলি উচ্চাৰণ কৰোঁ আৰু ইটোক আন্তঃৰাষ্ট্ৰীয় ধ্বনিলিপিৰ মতে সেইটো ই বুলি উচ্চাৰণ কৰা হয় প্ৰশ্ন নম্বৰ ছয় ডি স্বৰৰ আন এটা নাম হ'ল অপশ্যন ক যোগেশ্বৰ অপশ্যন খ সন্ধ্যাক্ষৰ অপশ্যন গ কোৱাৰুখ দুয়োটাই শুদ্ধ অপশ্যন ঘ প্লুট' স্বৰ ইয়াৰ শুদ্ধ তৰ হৈছে অপশ্যন গ কোৱাৰুখ দুয়োটাই শুদ্ধ অৰ্থাৎ ডি স্বৰৰ আমি যৌগিক স্বৰ বুলি কওঁ বা সন্ধ্যাক্ষৰ বুলিও কওঁ ডি স্বৰ জড়িত অপশ্যন ক স্বৰবৰ্ণৰ সৈতে অপশ্যন খ ব্যঞ্জন বৰ্ণৰ সৈতে অপশ্যন গ কোৱাৰুখ দুয়োটাই শুদ্ধ অপশ্যন ঘ এটাও শুদ্ধ নহয় ইয়াৰ শুদ্ধ তৰ হৈছে অপশ্যন ক স্বৰবৰ্ণৰ সৈতে প্ৰশ্ন নম্বৰ আঠ ডি স্বৰৰ এটা উদাহৰণ হ'ল অপশ্যন ক ক যোগ ক অপশ্যন খ অযোগ উ শস্যৌ অপশ্যন ঘ ক যোগ আ আৰু অপশ্যন ঘ ৰি ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন খ অযোগ উ ঔ প্ৰশ্ন নম্বৰ ন শস্ব স্বৰ কেইটা অপশ্যন ক এটা অপশ্যন খ দুটা অপশ্যন ঘ তিনিটা অপশ্যন ঘ চাৰিটা ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন ঘ চাৰিটা প্ৰশ্ন নম্বৰ দহ দীৰ্ঘ স্বৰকেইটা অপশ্যন ক পাঁচটা অপশ্যন খ সাতটা অপশ্যন ঘ নটা অপশ্যন ঘ এঘাৰটা ইয়াৰ শুদ্ধ দৰ হৈছে অপশ্যন খ সাতটা প্ৰশ্ন নম্বৰ এঘাৰ শস্য স্বৰকেইটা হ'ল অপশ্যন ক অ সশ্ৰৈ এ উ অপশ্যন খ আছে অত আছে অ হশ্ৰৈ সস্ৰৌ ঊ আৰু অপশ্যন খত আছে অ সশ্ৰৈ শস্বৌ ৰি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ অ সস্ৰৈ শস্ৰৌ ৰি প্ৰশ্ন নম্বৰ বাৰ দীৰ্ঘ স্বৰকেইটা হ'ল অপশ্যন কত আছে আ দীৰ্ঘ দীৰ্ঘৌ এ ঐ উ আৰু খত আছে আ দীৰ্ঘ দীৰ্ঘৌ এ ঐ ই গত আছে আ দীৰ্ঘ দীৰ্ঘৌ ই ঐ উ আৰু ঘ আছে আশ দীৰ্ঘৌ এ ঐ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন গছ নম্বৰ তেৰ অভিন্ন পৰিৱেশত যদি এটা ধ্বনীৰ ঠাইত আন এটা ধ্বনি বহুৱালে শব্দটোৰ অৰ্থ পৰিৱৰ্তন হয় তাকে কোৱা হয় অপশ্যন ক স্বৰধ্বনি অপশ্যন ক বিশিষ্ট ধ্বনি অপশ্যন গ স্পৰ্শধ্বনি অপশ্যন ঘ নিয়ত ধ্বনি ইয়াৰ শুদ্ধটোৰ হৈছে অপশ্ন খ বিশিষ্ট ধ্বনি প্ৰশ্ন নম্বৰ চৈধ্য স্বৰধ্বনিবোৰক ওঠৰ আকৃতি অনুসৰি কেইটা ভাগত ভগাব পাৰি অপশ্যন ক এটা অপশ্যন খ দুটা অপশ্যন গ চাৰিটা অপশ্যন ঘ আঠটা ইয়াৰ শুদ্ধ উতৰ হৈছে অপশ্যন খ দুটা প্ৰশ্ন নম্বৰ পোন্ধৰ গান গাওঁতে উচ্চাৰণ কৰা হয় অপশ্যন ক প্লুট্বনি অপশ্যন খ সুৰ লহৰ অপশ্যন ক ধনী অপশ্যন ঘ বাঘনী ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক প্লুট্বনি প্ৰশ্ন নম্বৰ ষোল্ল কেন্দ্ৰীয় ধ্বনিটো হ'ল অপশ্যন ক অপশ্যন খ আ অপশ্যন ক শ্বো অপশ্যন ঘ ম ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ আ প্ৰশ্ন নম্বৰ সোতৰ উচ্চ ধ্বনি হৈছে অপশ্যন ক এউ অপশ্যন খ আ দীৰ্ঘ অপশ্যন গত আছে অই আৰু অপশ্যন ঘট হস্ৰৈ সচৌ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘচৌ প্ৰশ্ন নম্বৰ ওঠৰ ব্যঞ্জন বৰ্ণসমূহ উচ্চাৰণৰ স্থান অনুসৰি কেইটা ভাগত ভগাব পাৰি অপশ্যন ক পাঁচটা অপশ্যন খ দুটা অপশ্যন ঘ চাৰিটা অপশ্যন ঘ এঘাৰটা ইয়াৰ শুদ্ধটোৰ হৈছে অপশ্যন ক পাঁচটা প্ৰশ্ন নম্বৰ ঊনৈছ নিয়ত ধ্বনিবোৰ অপশ্যন ক উষ্ম অপশ্যন খ স্পৰ্শ অপশ্যন ঘ নাক অপশ্যন ঘ দন্ত ইয়াৰ শুদ্ধটোৰ হৈছে অপশ্যন খ স্পৰ্শ প্ৰশ্ন নম্বৰ বিছ পাৰ্থিক ধ্বনি হৈছে অপশ্যন ক ল অপশ্যন খ ৰ অপশ্যন ঘ অ অপশ্যন ঘ অন্তঃষ্ঠীয় ইয়াৰ শুদ্ধটোৰ হৈছে অপশ্যন ক ল কম্পিত ধ্বনি হৈছে অপশ্যন ক ৰ অপশ্যন খ অ অপশ্যন গ ফ' অপশ্যন গ ৱ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক ৰ প্ৰশ্ন নম্বৰ বাইছ উষ্ম ধ্বনি কেইটা অপশ্যন ক এটা অপশ্যন খ দুটা অপশ্যন গতিনিটা অপশ্যন ঘ চাৰিটা ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ চাৰিটা প্ৰশ্ন নম্বৰ তেইছ উষ্ম ধ্বনি কেইটা হ'ল অপশ্যন ক প্ৰথম ছ বৰ্গীয়জ দন্তঃ ঝ খ অপশ্যনটো আছে প্ৰথম ছ বগ্ৰজ দন্তধন্য ন অপশ্যন গত আছে প্ৰথম ছ বগ্ৰজ দন্ত আৰু ঘত আছে দ্বিতীয় ছ বগ্ৰজ্য দন্ত ইয়াৰ শুদ্ধ তৰ হৈছে অপশ্যন গ প্ৰশ্ন নম্বৰ চৌব্বিছ অন্তষ্ট ধ্বনীক কোৱা হয় অপশ্যন ক শ্ৰুতিধ্বনি অপশ্যন খ নিয়ত ধ্বনি অপশ্যন গ শঘোষ ধ্বনি অপশ্যন ঘ আটাইকেইটা শুদ্ধ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক শ্ৰুতিধ্বনি ৱাব আৰু অন্তেষ্ট্ৰীয় হ'ল অপশ্যন ক যৌগিক ধ্বনি অপশ্যন খ অন্তঃস্থ ধ্বনি অপশ্যন গ স্বৰধ্বনি অপশ্যন ঘ আটাইকেইটা অশুদ্ধ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন খ অন্তঃস্থ ধ্বনি প্ৰশ্ন নম্বৰ ছাব্বিছ অসমীয়া নাশিক্য ধ্বনি কেইটা অপশ্যন খ তিনিটা অপশ্যন খ চাৰিটা অপশ্যন গ দুটা অপশ্যন ঘ আটাইকেইটা শুদ্ধ ইয়াৰ শুদ্ধতৰ হৈছে অপশ্যন ক তিনিটা প্ৰশ্ন নম্বৰ সাতাইছ ম ন অঙ হ'ল অপশ্যন ক আগমধ্বনি অপশ্যন খ স্পৰ্শধ্বনি অপশ্যন ঘ উষ্মধ্বনি অপশ্যন ঘ নাশিক্যধ্বনি ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ নাশিক্যধ্বনি প্ৰশ্ন নম্বৰ আঠাইছ অযোগবাস বৰ্ণ হ'ল অপশ্যন ক'ত আছে অনুচ্ছৰ আৰু হচন্ত অপশ্যন খত আছে চন্দ্ৰবিন্দু আৰু অনুচ্ছৰ অপশ্যন ক'ত আছে অনুচ্ছৰ আৰু বিষগৰ অপশ্যন ঘত আছে অনুচ্ছৰ আৰু চন্দ্ৰবিন্দু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অনুচ্চাৰ আৰু বিসৰ্গ প্ৰশ্ন নম্বৰ ঊনত্ৰিছ অযোগবাহ মানে অপশ্যন ক উচ্চাৰণ নোহোৱা অপশ্যন খ বিয়োগ নোহোৱা অপশ্যন ঘ আগমন নোহোৱা অপশ্যন ঘ যোগ নোহোৱা ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ যোগ নোহোৱা প্ৰশ্ন নম্বৰ ত্ৰিছ পদ শনিটো অপশ্যন ক অল্পপাণ অপশ্যন খ মহাপাণ অপশ্য়ন গ লুপ্তপ্ৰাণ অপশ্যন ঘ আটাইকেইটা অশুদ্ধ ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক অল্পান তেতিয়াহ'লে আজি আমাৰ এই আলোচনাত মুঠ ত্ৰিছটা প্ৰশ্ন আলোচনা কৰিলোঁ আশা কৰোঁ আপোনালোক নিশ্চয় উপকৃত হ'ব তেতিয়াহ'লে আজিলৈ ইয়াতে এৰিছোঁ ধন্যবাদ